গাইস, আপনালোকক প্রথমবারের বাবে এখন দলং দেখা বলে লই গৈ আছো। আপনালোক হয়তো আগত এনেকুৱা দলং কেতিয়াও চোৱা নাই, অসমত এনেকুৱা এটা দলং। আপনালোকক মই লৈ গৈ আছো বৰপেটা জিলাৰ দক্ষিণ প্ৰান্তত কাছমৰা পাৰ ঘাটত। আপনালোকে চাই থাকিব কাছমৰা পাৰ ঘাটত কেনেকুৱা এটা মানে দলং আছে। এই দলংটো চাই আপনালোকে মানে ভাবিবই নোৱাৰিব এনেকুৱা এটা দলং হ'ব পাৰে। দলংটো আপনালোকক এনেকুৱা মানে লাগিব চাই, আগে পিছে কেতিয়াও দেখা নাই, হয়তো এবার ভিডিওর মাধ্যমত চাব দলং। কোনো দলঙর খুঁটি ছুটি নাই নদীর মাজত, ব্রহ্মপুত্র নদীর মাজত দলং, খুঁটিবিহীন দলং। আপনার চাই থাকুক। এতিয়া আমি পালো কাছুমাৰা য়ানচিও মহাসুৰ সমন্বয় হেতু। আপোনালোকে চাই থাকক, এইটো হৈছে কাউণ্টাৰ, কোনে কোনে যাব পইচা দি যাব লাগিব। আপোনালোকে চাই থাকক। আপোনালোকে চাইছে এই দলংটো আপোনাৰ যোৱা শনিবাৰে, যোৱা 4 তাৰিখে মানে জুলাই মাহৰ দলংটো মানে মুকলি কৰিছে, উদ্বোধনী কৰিছে কাছুমাৰা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া। আনুষ্ঠানিকভাৱে মুকলি কৰি দিয়াৰ সময়ত পিকচাৰখন লোৱা হৈছে, আৰু লগতে স্থানীয় দুই এজন মুৰব্বীয়ে মানে এই মানে আনুষ্ঠানিকভাৱে এই বাহৰ দলংখন মানে আনুষ্ঠানিকভাৱে মুকলি কৰি দিয়া হৈছে, যাতে ৰাইজত মানে বহুত সুবিধা হয়, যাতে দুয়ো প্ৰান্তৰ মানুহৰ মাজত এটা সম্পৰ্ক বজাই থাকে, আৰু যাতে এই দলংটোৰ মাজেৰে মানে চলা ফিৰা কৰাৰ কাৰণে বহুত সুবিধা হয়। গাইছ, মই আপোনালোকক আজি দেখাই আছোঁ এইটো বৰপেটা জিলাৰ দক্ষিণ প্ৰান্তত কাছুমাৰা বজাৰৰ পাৰ ঘাটত এটা মানে দলং নিৰ্মাণ কৰা হৈছে। এই দলংটো আপোনাৰ মানে আপোনালোকে যেতিয়া মানে চাব, ভিডিঅ'টো মানে চাই আছে, আৰু যদি মানে আপোনালোকে যিটো মানে দলং দেখাই আছোঁ এইটো মানে টোটেলি মানে এটা নদীৰ মাজত দলং, ব্ৰহ্মপুত্ৰ নদীৰ মাজত, এই নদীৰ মাজত যিটো দলং আছে এই দলংটোৰ মানে খুঁটিবিহীন। আপোনালোকে চাই আছে নদী, এই নদীত যিটো মানে দলং উপঙি আছে এইটো কোনো ধৰণৰ খুঁটি নাই, আৰু এই দলংটোত মানে টোটেলি মানে যিটো মানে তেল আছে, তেলৰ ড্ৰাম বুলি কওঁ আমি, এই ড্ৰামেৰে মানে মানে খুঁটি হিচাপে মানে ব্যৱহাৰ কৰা হৈছে। আৰু এই দলংটো আপোনাৰ নিৰ্মাণ কৰিছে কাছমাৰা অঞ্চলৰ শিক্ষিত যুৱকসকলে, আৰু এই দলং বনোৱাৰ ক্ষেত্ৰত চৰকাৰী কোনো ধৰণৰ সাহাৰ্য পোৱা নাই ইতিমধ্যে আমি গম পাইছোঁ। গাইছ, আপোনালোকে মানে চাইছে কাছমাৰা অঞ্চলৰ যিটো মানে দলং যিটো মানে নিৰ্মাণ হৈছে, এই দলংটো চাই মানে আনুসংখ্যা মানে বহুত আছে, মানে সাধাৰণ জনতাৰ মানে বহুত দুখ কষ্টৰ মাজত এটা মানে দলং নিৰ্মাণ কৰিছে। আপোনালোকে চাই আছে এতিয়ালৈকে মানে দলঙৰ কাম চলি আছে। আপোনালোকক মানে দুই এটা কথা সুধিব পাৰিম, দাদা মানে এই দলংটো মানে কিমান দিন ধৰি মানে নিৰ্মাণ কৰা হৈ আছে? এক মাহ হ'ল। এইটো মানে লম্বা কিমান দৈর্ঘ্য? 200 মিটার হব ন? আনুমানিক হিসাবে মানে কইছো মানে 200 মিটার মান হব। আৰু আপোনালোকে মানে এইটো মানে এই দলংটো মানে খুঁটি নাই ন? এটা খুঁটিও নাই, পানীৰ ওপৰত মানে টোটেলি মানে বাহি আছে। এইটো মানে আপোনাৰ খুঁটিৰ মানে সলনি মানে আপোনালোকে কি ব্যৱহাৰ কৰিছে? ড্ৰাম, তেলৰ যিটো মানে ড্ৰাম বুলি কওঁ আমি সেইটো। আপোনাৰ মানে এইটো মানে খৰচ কিমান পৰিছে? প্ৰায় 10 লাখ ন? আৰু মানে এইটো আপোনালোকে নিজে বনাই লৈছে, ৰাইজে বনাই লৈছে নে চৰকাৰে বনাই দিছে? নিজে বনাইছে। গাইছ, আপোনালোকে শুনিলে এইটো যিটো মানে দলং আছে, এই দলংটো টোটেলি মানে ৰাইজে মানে নিজৰ পকেটৰ পইচা দি মানে এই দলংটো মানে নিৰ্মাণ কৰিছে। ইয়াত মানে চৰকাৰী কোনো ধৰণৰ সাহাৰ্য পোৱা নাই, আৰু এইখিনিতে বহুত দুখ লাগিছে। আমাৰ বৰপেটা জিলাৰ দক্ষিণ প্ৰান্তত কাছমাৰা বজাৰ ঘাটত যিটো মানে দলং দেখা পাইছোঁ আমি, আপোনালোকেও দেখা পাইছে, ব্ৰহ্মপুত্ৰ নদীৰ মাজত যিটো মানে দলং এটা দি দিছে, নিজে মানে দি লৈছে, মানে বহুত কষ্ট কৰি আছে, মানে এতিয়ালৈকে মানে কাম চলি আছে, প্ৰায় 10 লাখ টকা মানে খৰচ হৈছে। আৰু এইটো ভিডিঅ'ৰ জৰিয়তে আমি অসম চৰকাৰক এটা মানে অনুৰোধ জনাম, যাতে এই কাছমাৰা বজাৰৰ পাৰ ঘাটত যিটো মানে দলং মানে বাহিৰে মানে বনাই লৈছে, এই দলংটো অতি সোনকালে যাতে পকী দলং হিচাপে মানে এটা বনাই দিয়ে,
এইটো মানে কাছুমাৰা অঞ্চলৰ ৰাইজৰ মানে বহুতো বহুত এটা মানে সুবিধা হৈ যাব। 200 মিটাৰমান এটা মানে দলং নিৰ্মাণ কৰিছে। টোটেলি মানে ইয়াত কোনো ধৰণৰ আৰ্থিক সাহায্য চৰকাৰৰ ফালৰ পৰা পোৱা নাই আৰু এইটো দলঙত বহুত মানে খৰচ পৰিছে, প্ৰায় 10 লাখ টকামান খৰচ পৰিছে। কাছুমাৰা এন চি অ' মহাসুৰা সমন্বয় হেতুখন এটা ভিন্ন এটা দলং এটা হৈছে। হয়তো এই দলংটো আপোনালোকে চাই আছে, ড্ৰামবোৰ দিয়া হৈছে, ড্ৰামৰ সহযোগত মানে বস্তুটো মানে বনোৱা হৈছে। ড্ৰামৰ বাহিৰে খুটা হিচাপে এটা বস্তু ব্যৱহাৰ কৰা নাই, টোটেলি খুটি যিকেইটা আছে ড্ৰাম পানীৰ ওপৰত মানে উপঙি আছে। আপোনালোকে চাই থাকক, এই চাই আছে আপোনালোকে ড্ৰামৰ মাজত, আপোনালোকে চাই থাকক ড্ৰাম কিদৰে বাঢ়ি আছে।